গুড মৰ্ণিং এভৰিওৱান, আশা কৰোঁ আপোনালোক সকলো ভালে আছে, ময়ো ভালে আছোঁ। আজি ৰাতিপুৱাই ভাবিলোঁ ভিডিঅ'টো আৰম্ভ কৰি দিওঁ, আজি এফালে যাম, ক'ত যাম কি কথা আপোনালোকক দেখাই থাকিম, ভিডিঅ'টো চাই থাকিবলৈ। মোৰ লগতে আৰু এগৰাকী উঠি আহিছে ৰাতিপুৱা সোনকালে দেই, চাব দেই, চাব মোবাইলটো লৈ আছে। অঁ কোনো এপিনে এপিনে চাই দিয়া, হাই কৈ দিয়া, হাই কৈ দিয়া, হাই কৈ দিয়া। তুমি কি কৰি আছিলা? বাই বাই, বাই বাই, তোমাক আজি থৈ ফুৰিব যাম ন মই, তুমি দাদাৰ লগত শিকিবা দেই, হ'বনে? হ'ব অঁ। এতিয়া সোনকালে যাওঁ, গা ধুবলৈ আছে, গা চা ধুই মেলি ওলাব মন লাগিব, মায়ে ভাত পানী কৰিব। এতিয়া চাৰে ছটামান হৈছে নেকি টাইম, চাৰে ছটামান হৈছে, ওলাই যামেই আৰু, 7:45 ঘৰৰপৰা যাব লাগিব। এজনে হুলস্থুল লগাই আছে, সোনকালে ওলোৱা সোনকালে ওলোৱা, এপিনে বতৰো বেয়া, বৰষুণ, চাই থাকক ভিডিঅ'টো, মই ওলাই মেলি লওঁগৈ জলদি। এতিয়া আহি আছোঁ, ইমান বৰষুণ নহয় যেন তেনে গাড়ীত উঠিছোঁ আৰু পতাপত আহিছোঁহে, অকণ পালোহি আমি ডিছকাউণ্ট লগাওঁ। এতিয়া মহিলাহি আছোঁ, ক'লৈ আহিছোঁ চাওক, এতিয়া পাই গ'লোহি তুলিপ নাৰ্চাৰী, এখন নাৰ্চাৰী আছে হাৰমতীত, আপোনালোকো আহিব দেই ফুল নিবলৈ, বহুত ধুনীয়া ধুনীয়া ফুল পায়। ময়ো ফুল নিবলৈকে আহিছিলোঁ, ল'ৰা লৰিকে কিবাকিবি ফুল চাওঁ আৰু লওঁ যাওঁ, ছোৱালী ঘৰত থৈ আহিছোঁ, বাপিকে হুলস্থুল লগাইছে ছোৱালী থৈ অহাৰ কাৰণে, যিহেতু তাই সৰু বিচাৰিক আনিব পাৰে, ককায়েকে ৰখি আছে তাইক। এতিয়া কি কি লওঁ দেখাম বাৰু আপোনালোকক, চাই থাকক ভিডিঅ'টো। মানে বতৰ বেয়া আজি নহয়, বৰষুণ বৰষুণ মানে ইমানেই বৰষুণ দিছে, ভাবিব নোৱাৰি মানে কিনো ফুল ল'ম, বৰষুণৰ গোবৰত ওলাব নোৱাৰি ক'তো, ইয়াত বাৰু বৰষুণ নপৰে, তেনেহ'লে বাহিৰত মানে যি বৰষুণ দিছে বৰষুণতে মুড চুড অফ হৈ গৈছে। চাওকচোন ইমান ধুনীয়া নাৰ্চাৰীখন, ইমান ডাঙৰ, ইমান ধুনীয়া ধুনীয়া ফুল আছে, চব যেন নিম ফুল, চব নিউ নিউ লাগি গৈছে ফুল মোৰ, ইমান ধুনীয়া ধুনীয়া ফুল অ'। আপোনালোকক মই ভালকৈ ভিডিঅ'টো কৰি দেখাব নোৱাৰিলোঁ, কাৰণ ছোৱালী থৈ আহিছোঁ যে ল'ৰালৰিকৈ কিবাকিবি দেখাইছোঁ আৰু, ভালকৈ আকৌ গ'লে মই দেখাম আপোনালোকক, বহুত ধুনীয়া ধুনীয়া ফুল আছে, আপোনালোক আহিব পাৰে তাত ফুল নিবলৈ। মই কি কি ফুল ল'লোঁ আপোনালোকক দেখাইছোঁ ৰ'ব, ফুল এইখিনিয়ে ল'লোঁ, এতিয়া যাবই হ'ল, ল'ৰালৈ হৈছে কি বৰষুণ, দৌৰাদৌৰিকৈ গাড়ীত উঠিছোঁ, এইখিনি চাওকচোন ফুলখিনি, মই ঘৰ পালোহি, ফুলখিনি এইখিনি চাওক, ক'ত থ'ম কেনেকৈ থ'ম দেখাই থাকিম আপোনালোকক, চাই থাকিব ভিডিঅ'টো। ভাল লাগিছেনে ফুলৰ কালেকশ্যনখিনি? এইখিনি হেংগিং প্লেণ্ট হয়, এই সৰু এইখিনিতো ষ্টেণ্ডত দিবলৈ আনিছোঁ মই, এজোপা যে বহুত ধুনীয়া লাগিলে ফুলজোপা, এনেকুৱা মই কেইবাবিধো আনিছোঁ, কিন্তু সৰু সৰু হয়, পিংকত আনিছোঁ, ৰেডত আনিছোঁ, এজোপা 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 ফুলটো সৰু হয়, এজোপা ৰেডত হয়, ফুলবিলাকৰ নামবিলাকহে নাজানো, যোনে যোনে জানে কমেণ্ট কৰি জনাব দেই। এইখিনি মানি প্লেণ্ট হয়, মই মানি প্লেণ্টটো খুব ভাল পাওঁ, এইটো হেংগিং প্লেণ্ট হয়, নামটো নাজানো। এতিয়া চাওক মই কেনেকৈ সজালোঁ, ভাল লাগিছেনে ক'ব দেই, কমেণ্ট কৰিব। ইয়াত এইখিনি থ'লোঁ, আগৰ ফুলো আছে ইয়াত, এতিয়া নতুনকৈ অনাখিনিও অলপ আছে, আগৰো আছে,
মই এতিয়া হয়তো এনেই ভৰাইহে থৈছোঁ, সিহঁতিতো 5 মাহলৈকে টাবটো চেঞ্জ নকৰিলেও হ'ব বুলি কৈছিলে, কিন্তু মই চেঞ্জ কৰাই দিম দুদিনমানৰ পাছত, এতিয়া ৰাখি দিছোঁ। কাৰণ ইমান বৰষুণ মাটিটো অলপ শুকাব লাগিব ইয়াত চেঞ্জ কৰা দিয়াৰ আগত মানে। অলপ মই ইয়াত তলত এনেকৈ সজাই দিলোঁ, দেখিবলৈ কেনেকুৱা লাগিছে ক'ব দেই কমেণ্ট কৰি। আৰু লগতে আমাৰ কলিজাৰ ভাগৰ পুতলা আছিলে সৰু সৰু ছোৱালীজনীৰ ভাগৰ, ইয়াতে সজাই থৈছোঁ। তাইক ক'লোঁ আৰু নুচুবা বুলি, তাই কিন্তু একো নুচুৱে, এইবোৰ একো নিচিঙে, একো নুচুৱে। এনেদৰে সজাই থৈছোঁ, তাই ওলাইছিলে এপাকত। এডাল এই ষ্টেণ্ডডাল মই মিছোৰ পৰা অনা, আপোনালোকেও ইচ্ছা কৰিলে ষ্টেণ্ডডাল ল'ব পাৰে। ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পালে লাইক কৰক।